একেদিনাই 28টা পথৰ আধাৰশিলা। বৃহৎ অঞ্চলৰ ৰাইজলৈ সকাহ সাংসদ ৰামেশ্বৰ তেলীৰ। পথৰ দুৰৱস্থা আঁতৰিব ডিব্ৰুগড় সমষ্টিৰ বহুকেইটা অঞ্চলৰ। একেটা দিনতে ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ 28টাকৈ পথৰ আধাৰশিলা স্থাপন কৰিলে ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীয়ে। নামৰূপ পুৰণা ধুদৰালী পথ, চৰাইদেউ ডিব্ৰুগড় সংযোগী ধুদৰালী পথ, নামৰূপ কছাৰী পথাৰ সংযোগী পথকে আদি কৰি 28টা পথৰ আধাৰশিলা স্থাপন কৰে সাংসদগৰাকীয়ে। এছ অ' পি ডি আৰু অসম চৰকাৰৰ গড়কাপ্তানী বিভাগৰ 5,74,22,000 টকাৰে নিৰ্মাণ কৰা হ'ব এই পথসমূহ। নামৰূপৰ পৰা হীৰেণ গগৈ, নিউজ 24, নৰ্থ ইষ্ট।